নমস্কাৰ সকলোকে আমি জুবিনদাৰ ছবি এখন আঁকি আছিলোঁ আউটলাইন আমি কমপ্লিট কৰিছোঁ যদি এতিয়ালৈকে আপুনি চোৱা নাই লিংক ডেছক্ৰিপশ্যনত আছে গৈ পিনে ভিডিঅ'টো চাই ল'ব আৰু এনেকুৱা এটা আউটলাইন আপোনালোকে বনাই ল'ব আজি এইটো ভিডিঅ'ত আপোনালোকক কেনেকৈ শ্বেডিং কৰে তাকে দেখুৱাবলৈ গৈ আছোঁ তো বলক ষ্টাৰ্ট কৰোঁ ৰ'ব 1 মিনিট ৰ'ব প্ৰথমতে আপোনালোকক মই ইয়াত কি মেটেৰিয়েলছ আমি ইউজ কৰিম তাকে দেখুৱাবলৈ গৈ আছোঁ কাৰণ বহুতে ভাবে যে এখন ধুনীয়া ছবি আঁকিবৰ কাৰণে এক্সপেঞ্চিভ মেটেৰিয়েলছ লাগে নালাগে ইয়াতে মই একদম বেছিক টুলছ কিছুমান দেখাম যোনবোৰ আমাৰ ঘৰতে থাকে নৰ্মেল শ্বেডিং পেঞ্চিল ইৰেজাৰ এইবিলাকে আমি ইউজ কৰি তো বলক ষ্টাৰ্ট কৰোঁ শ্বেডিঙৰ কাৰণে আপুনি যিকোনো শ্বেডিং পেঞ্চিল ল'ব পাৰে ইয়াতে মই HB গ্ৰেফাইট পেঞ্চিল ইউজ কৰিম লাইট শ্বেডিঙৰ কাৰণে তাৰপিছত ডাৰ্ক শ্বেডিঙৰ কাৰণে ইয়াতে মই 4B পেঞ্চিল ইউজ কৰিম আপুনি 6B ইউজ কৰিব পাৰে এইটো হৈছে আমাৰ পেঞ্চিল তাৰপিছত আমি ব্লেন্ডিং কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ মেকআপ ব্ৰাছ ইউজ কৰিম তাৰপিছত যোনবিলাক ডিটেইলিংছ আছে ডিটেইলিংছ ব্লেণ্ড কৰিবৰ কাৰণে আমি এনেকুৱা ব্লেণ্ডিং ষ্টাম্প ইউজ কৰিম আৰু শেষত একদম স্মুথ ব্লেণ্ডিঙৰ কাৰণে এনেকুৱা টিছ্যু পেপাৰ আমি ইউজ কৰিম ইৰেজ কৰিবৰ কাৰণে আমি এনেকুৱা পেঞ্চিল ইৰেজাৰ ইউজ কৰিম আপুনি নৰ্মেল ইৰেজাৰ কাটি পিনেও পইণ্টেড বনাই ল'ব পাৰে আৰু শেষত আমি এনেকুৱা নিডেড ইৰেজাৰ ইউজ কৰিম মাত্ৰ এইখিনি সামগ্ৰী লাগিব আমাক শ্বেডিং কৰিবৰ কাৰণে এয়া আমি জুবিনদাৰ নাম লৈ পিনে জুবিনদাৰ ছবিখন আমি শ্বেডিং কৰিবলৈ গৈ আছোঁ একদম প্ৰথমতে আমি চশমাযোৰ ইয়াতে শ্বেডিং কৰিম চশমাযোৰ শ্বেডিং কৰিবৰ কাৰণে মই প্ৰথমতে HB পেঞ্চিল ইউজ কৰি আছোঁ এবাৰতে আমি 6B নহ'লে 4B পেঞ্চিল ইউজ কৰা নাই আমি লেয়াৰ ৱাইজ গৈ থাকিম প্ৰথমতে আমি এটা বেছ লেয়াৰ বনাম HB পেঞ্চিলৰ সহায়ত তাৰপিছত আমি ডাৰ্ক কৰি গৈ থাকিম এয়া আমাৰ প্ৰথম লেয়াৰটো কমপ্লিট হৈ গৈছে ইয়াৰ পিছত আমি ইয়াত ব্লেণ্ডিং কৰিম ব্লেণ্ডিঙৰ কাৰণে মই এনেকুৱা মেকআপ ব্ৰাছ ইউজ কৰিম মেকআপ ব্ৰাছৰ সহায়ত বহুত ধুনীয়া আৰু ছফ্ট ব্লেণ্ডিং হয় আপুনিও ইউজ কৰিব পাৰে নহ'লে আপুনি টিছ্যু পেপাৰো ইউজ কৰিব পাৰে আৰু ব্লেণ্ডিং ষ্টাম্পো আপুনি ইউজ কৰিব পাৰে যেতিয়া ব্লেণ্ডিং কমপ্লিট হৈ যাব তাৰপিছত আমি যোনবিলাক শ্বেডিং বাহিৰলৈ ওলাই গৈছে সেইবিলাক আমি ইৰেজ কৰিম আৰু যোনবিলাক ডিটেইলিংছ আছে হাইলাইট আছে সেইখিনি আমি ইৰেজ কৰি পিনে কমপ্লিট কৰি ল'ম তাৰপিছত আমি আহোঁ নেক্সট ষ্টেপ যোনটো হৈছে আমি ডাৰ্ক কৰি পিনে শ্বেডিং কৰিম ডাৰ্ক ভেলিউৰ কাৰণে ইয়াতে মই 4B পেঞ্চিল ইউজ কৰি আছোঁ যোনবিলাক পৰ্চন ডাৰ্ক আছে এতিয়া আমি ডাৰ্ক কৰিম প্ৰথমতে আমি ডাৰ্ক নকৰোঁ যেনেকৈ আপোনালোকক মই কৈছিলোঁ লেয়াৰ ৱাইজ কৰিম প্ৰথমতে আমি HB পেঞ্চিল ইউজ কৰিম তাৰপিছত আমি 4B পেঞ্চিল নহ'লে 6B পেঞ্চিল আমি ইউজ কৰিম শ্বেডিং কৰোঁতে ধ্যান ৰাখিব আমাৰ যোনটো পেঞ্চিলৰ পইণ্ট থাকে সেইটো শ্বাৰ্প থাকে চশমাযোৰৰ শ্বেডিং আমাৰ কমপ্লিট হৈ গৈছে এতিয়া আহোঁ আমি নেক্সট পৰ্চনবোৰ আমি ইয়াতে নোজ লিপছ আৰু স্কিনত শ্বেডিং কৰিম তাৰ কাৰণে আমি প্ৰথমতে HB পেঞ্চিল লৈ পিনে ইয়াতে আমি একদম লাহেকৈ শ্বেডিং এটা কৰিম একদম পাতলাকৈ কৰিম একদম ডাৰ্ক নকৰোঁ প্ৰথমতে আমি এইটো প্ৰথম লেয়াৰ হয় আৰু এইটো স্কিন হয় স্কিন একদম ছফ্ট আৰু স্মুথ হ'ব লাগিব সেইকাৰণে আমি যিমান পাৰোঁ সিমান লাহে লাহে আমি ইয়াতে শ্বেডিং কৰিম এয়া আমাৰ শ্বেডিং কমপ্লিট হৈ গৈছে এতিয়া আমি ইয়াক ব্লেণ্ডিং কৰিম ব্লেণ্ডিং কৰিবৰ কাৰণে আমি মেকআপ ব্ৰাছ ইউজ কৰিম ট্ৰাই টু এভইড ব্লেণ্ডিং ষ্টাম্প কাৰণ ব্লেণ্ডিং ষ্টাম্পেৰে কৰিলে কি হ'ব পেটচেছ আহিব আৰু স্কিনটো একদম পূৰা বৰবাদ হৈ যাব সেইকাৰণে আমি মেকআপ ব্ৰাছ আৰু টিছ্যু পেপাৰৰ সহায়ত এনেকৈ ধুনীয়াকৈ ছফ্টলি ব্লেণ্ডিং কৰি ল'ম তাৰপিছত আমি ইৰেজাৰৰ সহায়ত যোনবিলাক হাইলাইট আছে হাইলাইটবিলাক ইৰেজ কৰি পিনে এনেকৈ হাইলাইট বনাই ল'ম এনেকৈ আমি অবজাৰ্ভ কৰি পিনে যোনবিলাক হাইলাইট আছে হাইলাইটবিলাক ক্ৰিয়েট কৰি পিনে আমাৰ ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট কৰি ল'ম তাৰপিছত আহোঁ আমি নেক্সট ষ্টেপ যোনটো হৈছে ডাৰ্ক ভেলিউ শ্বেডিং কৰা ডাৰ্ক ভেলিউৰ কাৰণে 6B নহ'লে 4B পেঞ্চিল ইউজ কৰিব পাৰে মই ইয়াতে 4B পেঞ্চিল ইউজ কৰি আছোঁ আৰু য'ত ডাৰ্ক ভেলিউ আছে তাত আমি ডাৰ্ক কৰি পিনে অকণমান শ্বেডিং কৰিম আৰু ব্লেণ্ডিং কৰিম
ড্ৰয়িংখন কৰি থকাৰ মাজতে আপোনাৰ এনেকুৱা লাগিব যে ড্ৰয়িংখন ভাল লগা নাই, বেয়া হৈ আছে, বাট নহয়, এইটো এটা প্ৰচেছ হয়। আপোনাৰ প্ৰথমতে ইমান ভাল নালাগিব, কাৰণ চব বস্তু চিম্পল হৈ থাকিব। লাহে লাহে গ্ৰেজুৱেলি আমাৰ যোনবিলাক ডেভেলপমেণ্ট আছে সেইবিলাক হৈ থাকিব, শ্বেডিঙৰ লেয়াৰবিলাক আমি বনাই গৈ থাকিম, তেতিয়াহে শেষত গৈ পিনে আমাৰ ছবিখন চাব দেখাত বঢ়িয়া লাগিছে। এতিয়া আমি ইয়াত ডিটেইলছবিলাক এড কৰিম, যোনবোৰ আমাৰ ট'নেল ভেলিউ আছে সেইবিলাক আমি ক্ৰিয়েট কৰি যাম। মানে যোনবিলাক ডাৰ্ক হ'ব তাত আমি আৰু অকণমান বেছিকৈ ডাৰ্ক কৰিম, য'ত লাইট হ'ব তাত আমি ইৰেজ কৰি পিনে হাইলাইটবিলাক বনাম, লাইট কৰিম। আমি অবজাৰ্ভ কৰিম ট'নেল ভেলিউটো ক'ত কিমান হ'ব, মিড টোন ক'ত আছে, হাইলাইট ক'ত আছে, ডাৰ্ক শ্বেডো ক'ত আছে, সেইবিলাক আমি গোটেইবিলাক অবজাৰ্ভ কৰি পিনে আমি যোনবিলাক মাইনৰ ডিটেইল আছে সেইবিলাক আমি ইয়াত কমপ্লিট কৰি ল'ম। এতিয়া আমি ইয়াতে চুলি কোচা শ্বেডিং কৰিম। চুলি কোচা শ্বেডিং কৰিবৰ কাৰণে আমি ডাইৰেক্টলি ডাৰ্ক পেঞ্চিল ইউজ কৰিম, আৰু চুলিটো যোনটো ডাইৰেকশ্যনত আছে সেইটো ডাইৰেকশ্যনতহে আমি শ্বেডিং কৰিম। উল্টা পুল্টাকৈ যেনি তেনি আমি শ্বেডিং নকৰোঁ, যোনটো ডাইৰেকশ্যন আছে ডাইৰেকশ্যনটো আমি চাই ল'ম, চাই পিনেহে আমি এনেকৈ শ্বেডিং কৰিম। আৰু ডাইৰেক্টলি ইয়াত মই ডাৰ্ক পেঞ্চিল ইউজ কৰি আছোঁ। যেতিয়া আমাৰ শ্বেডিংটো হৈ যাব ইয়াক আমি ব্লেণ্ডিং কৰিম, ব্লেণ্ডিং ষ্টাম্প আৰু টিছ্যু পেপাৰৰ সহায়ত। ইয়াতে আমি ডাইৰেক্টলি ডাৰ্ক পেঞ্চিল ইউজ কৰি আছোঁ, কাৰণ চুলিটো অলৰেডি ডাৰ্ক হয়, ইয়াতে HB পেঞ্চিল ইউজ কৰাৰ কোনো ইম্পৰ্টেঞ্চ নাই, সেইকাৰণে আমি ডাইৰেক্টলি ডাৰ্ক পেঞ্চিল ইউজ কৰি পিনে ফাৰ্ষ্ট লেয়াৰটো এনেকৈ বনাই ল'ম। যেতিয়া কমপ্লিট হৈ যাব তাৰপিছত আমি ইয়াতে 4B নহ'লে 6B পেঞ্চিলৰ সহায়ত যোনটো ডাইৰেকশ্যনত চুলি কোচা থাকিব সেইটো ডাইৰেকশ্যনত আমি ইয়াক এনেকৈ শ্বেডিং কৰি ল'ম। আমি ইয়াতে গ্ৰেফাইট পেঞ্চিল ইউজ কৰি আছোঁ, সেইকাৰণে আপোনাৰ এনেকুৱা লাগিব যে বেছি ডাৰ্ক হোৱা নাই। গ্ৰেফাইট একদম পাৰফেক্ট ব্লেক নহয়, আপুনি যদি পাৰফেক্ট ব্লেক হ'বৰ কাৰণে আপুনি বিচাৰে আপুনি চাৰকোল ইউজ কৰিব পাৰে। এই আমাৰ গ্ৰেফাইটৰ সহায়ত আমাৰ যোনটো দুটা লেয়াৰ আছে সেইটো কমপ্লিট কৰি পিনে আমি ধুনীয়াকৈ ব্লেণ্ডিং কমপ্লিট কৰি লৈছোঁ। যেতিয়া কমপ্লিট হৈ যাব আমি ইৰেজাৰৰ সহায়ত আমি ইয়াত এনেকৈ হাইলাইট বনাই ল'ম। ইৰেজাৰৰ কাৰণে মই ইয়াতে পেঞ্চিল ইৰেজাৰ ইউজ কৰিছোঁ, আপুনি নৰ্মেল ইৰেজাৰ ইউজ কৰি পিনে আপুনি কাটি পিনে পইণ্ট কৰি ল'ব পাৰে, তাৰপিছত হাইলাইটখিনি আপুনি ধুনীয়াকৈ বনাব পাৰে। ভাগৰ লাগি গৈছে কাৰণ এখন ছবি আঁকিবৰ কাৰণে বহুত টাইম লাগে, কিন্তু আপোনালোকক দেখাবৰ কাৰণে সোনকালে বনাই আছোঁ। 4 আৰু 5 ঘণ্টাৰ মাজতে কমপ্লিট কৰি লওঁ। আপুনি 4-5 ঘণ্টাতে কৰিবৰ কাৰণে যত্ন নকৰিব যদি আপুনি এজন বিগিনাৰ হয়। যদি আপুনি বিগিনাৰ হৈ আছে এতিয়াও, তেনেহ'লে আপুনি এখন ছবিৰ কাৰণে মেক্সিমাম 6 বা 7 দিন লগাওক, তেতিয়াহে ড্ৰয়িংখন ভাল হ'ব। জুবিন দাৰ ফেচটো আমাৰ কমপ্লিট হৈ গৈছে, এতিয়া একদম শেষৰ ষ্টেপটো আমাৰ বাকী আছে, শ্বাৰ্টটো শ্বেডিং কৰা। আৰু শেষত মই এনেকৈ ৰেড কালাৰ পেঞ্চিল ইউজ কৰি পিনে আমি অকণমান আৰ্টিষ্টিক ভাইব হিচাপত ৰেড কালাৰটো আমি কলাৰত এনেকৈ কৰি দিম। আৰু এনেকৈ আমি জুবিন দাৰ ছবি এখন বহুত সহজে বনাব পাৰোঁ। তো বাছ আজিৰ ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।